लोग इतना सारा प्यार मत दे यार, दिल बहला जाता है यार। गाली दे, नफरत करो, कुछ भी करके मेरे को नफरत। Hey guys, welcome back to the channel. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তো ফাইনেলি গাইজ বি বয়ছৰ যি মানে নতুন ইউটিউব চেনেল সঞ্জয় ইউটিউব চেনেল, সেই চেনেলটো এটা ভিডিঅ'ৰ যোগেদি 1 লাখ ছাবস্ক্ৰাইবাৰ গেইন কৰিলে, মানে ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে। তো মাত্ৰ এটা ভিডিঅ' তাৰপিছত চেনেল খোলা হ'ল 4 দিন, আজি দি 5 দিন হ'ল মানে। তো 5 দিন হ'ল আৰু এটা ভিডিঅ' দি 1 লাখ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে। তো আপোনালোকে যাই কেনে চেক আউট কৰিব পাৰে কিমান ছাবস্ক্ৰাইবাৰ পালে। তো এতিয়ালৈকে 1 লাখৰ মানে প্লাছ ক্ৰছ হ'ল। 1 লাখ 1000 মান এনেকৈ সামথিং এনেকৈ হ'ব পাৰে, 1 লাখ 1000 এনেকৈ হ'ব পাৰে। তো বি বৈছে তেওঁৰ ছাবস্ক্ৰাইবাৰসকলক, তেওঁৰ ছাপৰ্টাৰসকলক কি কৈছে আমি চাই ল'ম। বি বৈছে ইনষ্টাগ্ৰামৰ ষ্টৰীৰ যোগেদি মানে ষ্টৰী দিছে, মানে ইনষ্টাগ্ৰামত তেওঁ ষ্টৰীৰ যোগেদি কি কৈছে চাই ল'ব। তো ক্লিপটো চাই ল'ব, বি বৈছে ষ্টৰীৰ যোগেদি কি কৈছে। তো চোৱাৰ পিছত আমি অকণমান কথা পাতিম। यार गाइस, आप सभी को बता दूं, मैं अभी ट्रेन स्टेशन में है, जो कि अलग लेवल का ट्रेन हम सफर करने वाला है, जो कि मजा आ जाएगा। आप सभी को बता दूं 100 के कंप्लीट कर दिया आपने फाइनली 4 दिन हाफ आवर्स में। थैंक यू सो मच यार भाई लोग। यार भाई लोग इतना सारा प्यार मत दे यार, दिल बहला जाता है यार। गाली दे, नफरत करो, कुछ भी करके मेरे को नफरत करो, बस मुझे उससे ना जुनून वो वाला आता है। मेरे से नहीं होता ना, करके दिखाऊं। सच्ची दिल से बता रहा हूँ यार, इतना सारा प्यार एंड सपोर्ट जिंदगी में मैंने क्या ही कर लिया यार, इतना जो जल्दी ही सपोर्ट मिल जाता है। कुछ तो करेंगे हम मिलके भाई, अभी तो हम मजे में हैं। তো গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিলে। তো আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাইছে। তো আকৌ নতুন এটা ভিডিঅ' লগ পাম আপোনালোকক। তো ধন্যবাদ গাইজ।